নবৰ ঘৰৰ প্ৰতিজন সদস্যৰ বাবে বজাৰ কৰিবলৈ ওলাই গৈছিল নব, কিন্তু নব আৰু ঘৰলৈ উভতি আহিব নোৱাৰিলে। গৰু বিহুৰ দিনটোতেই সমগ্ৰ ৰাজ্যবাসীক দিব বিচাৰিছোঁ এটা বেয়া খবৰ, এটা দুখৰ খবৰ। আনন্দ মনেৰে বিহুৰ বজাৰ কৰিবলৈ গৈ ঘূৰি নাহিল নব কুমাৰ ফুকন। ঘৰৰ প্ৰতিজন সদস্যই নঙলামুখত ৰৈ আছিল নব কুমাৰ ফুকনলৈ, কিন্তু ৰাজপথত থিতাতে নিহত হ'ল নব কুমাৰ ফুকন। নবৰ আৰু ঘৰলৈ উভতি আহিব নোৱাৰিলে, নবৰ মৃতদেহ লৈ অনা হ'ল ঘৰলৈ। বিহালীৰ বৰগাঙত ভয়ংকৰ পথ দুৰ্ঘটনাত প্ৰাণ হেলুৱালে এই লোকজনে। পৰিয়ালৰ সদস্যৰ বাবে বিহুৰ বজাৰ কৰিবলৈ গৈছিল নব কুমাৰ ফুকন, আল্ট্ৰাবাছে মহতিয়াই থৈ গ'ল নব কুমাৰক। থিতাতে নিহত হ'ল নব কুমাৰ, যদিও তেওঁক চিকিৎসালয়লৈ লৈ যোৱা হৈছিল, কিন্তু চিকিৎসকে তেওঁক মৃত বুলি ঘোষণা কৰে। বিহুৰ বজাৰ কৰি ঘৰলৈ আহি থকা অৱস্থাত মহতিয়াই নিয়ে আল্ট্ৰাবাছে। হাতত আছিল বহুকেইটা মোনা আৰু প্ৰতিটো মোনাত আছিল পৰিয়ালৰ বাবে উপহাৰ। তেজপুৰৰ পৰা লখিমপুৰ অভিমুখী AS12AC2691 নম্বৰৰ বাছখনে মহতিয়াই নিয়ে নব কুমাৰ ফুকনক। উত্তৰ মৰাণ গাঁৱৰ নিবাসী নব কুমাৰ ফুকনৰ নিহত হোৱাৰ খবৰে শোকৰ ছাঁ পেলাইছে অঞ্চলটোত। অঞ্চলটোৰ ৰাইজে এতিয়া এই বিহুৰ আনন্দ উল্লাসৰ মাজতে দুখ প্ৰকাশ কৰিছে, কাৰণ ৰাজপথত থিতাতে নিহত হৈছে নব কুমাৰ ফুকন নামৰ ব্যক্তিজনৰ। বিহালীৰ বৰগাঙত ভয়ংকৰ পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে লোকজনে। বিহুৰ বজাৰ কৰিবলৈ গৈছিল নব কুমাৰ ফুকন নামৰ লোকজন। আল্ট্ৰাবাছে মহতিয়াই নিছে নব কুমাৰ ফুকনক। বিহুৰ বজাৰ কৰি ঘৰলৈ আহি থকা অৱস্থাত মহতিয়াই নিয়ে আল্ট্ৰাবাছে। তেজপুৰৰ পৰা লখিমপুৰ অভিমুখী AS12AC2691 নম্বৰৰ বাছখনে মহতিয়াই নিয়ে নবক। উত্তৰ মৰাণ গাঁৱৰ নিবাসী নব কুমাৰ ফুকনৰ মৃত্যুত এতিয়া সমগ্ৰ অঞ্চলত শোকৰ ছাপ পৰিছে। আনন্দ মনেৰে বিহুৰ বজাৰ কৰিবলৈ গৈ ঘূৰি নাহিল কিন্তু নব কুমাৰ ফুকন। তীব্ৰ বেগী এখন আল্ট্ৰাবাছে নব ফুকন বুলি কোৱা ব্যক্তি এজন ঘৰলৈ গৈ থকা অৱস্থাত তেখেতক তীব্ৰ বেগী এখন আল্ট্ৰাই আহি মহতিয়াই লৈ যায়। উক্ত নব ফুকন থিতাতে মৃত্যু হয়। আল্ট্ৰাবাছখন আহি আছিলে তেজপুৰৰ ফালৰ পৰা লখিমপুৰৰ ফালে গৈ আছিলে। বৰ্তমানলৈকে এই আল্ট্ৰাবাছখনে সন্ধিয়াই যোৱা আল্ট্ৰাবাছখনক এতিয়ালৈকে পুলিচে ধৰিবলৈ সক্ষম হোৱা নাই। পলাতৰ হিচাপে পলাই গৈছে, কিন্তু পুলিচে ফোনাফোন কৰিলৈ ধৰিবলৈ চেষ্টা কৰিছে। আৰু ইয়াৰ লগে লগে আমি এটা কথা ক'বলৈ বিচাৰিছোঁ, যি ধৰণে এতিয়া ফ'ৰলাইন ৰাস্তা হৈছে, ফ'ৰলাইন ৰাস্তা হোৱাৰ ফলত এতিয়া যি যান বাহনবিলাক যি তীব্ৰ বেগত যোৱা হৈছে, তাৰ কাৰণে অসম চৰকাৰ আৰু যান বাহন বিভাগে এই এটা বৰগাঙত এটা শ্ল' মানে স্পীড লিমিট এটা নীতি নিয়ম বান্ধি দিব লাগে। নহ'লে ইয়াৰ আগতেও দুই তিনিটা বৰগাঙত এনেকুৱা ঘটনা হৈ গৈছে, দুই তিনিজন নিৰোহৰ ব্যক্তি মৰিবলগীয়া হৈছে। আজি যেনেকৈ নব ফুকন বোলা ব্যক্তিজন মৰিবলগীয়া হৈছে, তেনেকৈ ধৰণে বহুতো ঘটনা হৈছে। সেইকাৰণে আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে আজি আমি জনাই দিব বিচাৰিছোঁ অসম চৰকাৰ তথা যান বাহন বিভাগক, আৰু অতি শীঘ্ৰে বিহালীত এখন স্পীড লিমিট এটা ব্যৱস্থা কৰিবলৈ আমি